স্পেশালি বেস হাউস আজিকালি বহুত ওপৰত আছে যদি শুনে তো সেই হিচাপে বহুত ভাল তো আপোনাক প্লে কৰি আছোঁ শুনি পেলাই চাওক কেনেকুৱা লাগিছে ক'ব Every word you say running outside আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ল'ব লালুং বক্সিং কৰোঁ আমাৰ ষ্টুডিঅ'টো এতিয়া ভিতৰলৈ সোমাই যাওঁ আমাৰ ষ্টুডিঅ'ত আপোনালোকক আজি ইণ্ট্ৰডিউচ কৰাই দি আছোঁ আমাৰ লগত কোন কোন আছে তো আপোনালোকক চিনাকি কৰাই দিছোঁ ইমান দিন মানে মই ভিডিঅ' বনোৱা নাছিলোঁ আমাৰ ষ্টুডিঅ'ত তো আজি আহিছোঁ মই ভিডিঅ' বনাবৰ কাৰণে চ' আপোনালোকক আজি চিনাকি কৰাই দি আছোঁ মই নিজৰ টিমটো ইণ্ট্ৰডিউচ কৰি দিওঁ এইটো আমাৰ যোনটো ষ্টুডিঅ' আমি সৰুকৈ এটা ছেটআপ কৰিছোঁ আৰু আমাৰ মেম্বাৰ আমি তিনিজনে মোৰ নাম দিগন্ত কুমাৰ বৰুৱা দিগন্ত সুমন মই ছিংগাৰ হয় মেইনলি মোৰ ভোকেল মোৰ দায়িত্ব আৰু যিখিনি মিউজিকত মোৰ আইডিয়া থাকে সেইখিনি মই শ্বেয়াৰ কৰোঁ আৰু এইফালে মই ইণ্ট্ৰডিউচ কৰি দিওঁ আমাৰ মিক্স মাষ্টাৰিং আৰ্টিষ্ট বিকি এওঁ আমাৰ গানবিলাক ক্ৰিয়েট কৰে আৰু আমি দুজনে ডিছকাছ কৰি গানবিলাক বনাওঁ আৰু আমাৰ লগত যোনে আপোনাক ফাৰ্ষ্ট ইণ্ট্ৰডিউচ কৰিলে ল'ব তেওঁ হ'ল আমাৰ ভিডিঅ'গ্ৰাফাৰ আৰু ডিজিটেল ডাটা মেনেজাৰ তো আমাৰ যিখিনি ইউটিউবৰ কণ্টেণ্টখিনি বা আমাৰ ইনষ্টাগ্ৰামৰ কণ্টেণ্টখিনি তেখেতে মেনেজ কৰে চ' আমি তিনিটাই মিলি পেলাই এটা টিম এটা ক্ৰিয়েট কৰিছোঁ আৰু সেই হিচাপে আমি কামখিনি আগবঢ়াই আছোঁ আমাৰ প্ৰজেক্টবিলাক কৰি আছোঁ তো আশা কৰোঁ আপোনালোকে ভাল পাব ৰাইজৰ সঁহাৰি ৰাইজৰ মৰম ৰাইজৰ আশীৰ্বাদ আমাৰ কাৰণে খুবেই প্ৰয়োজনীয় আমি লাইফত শিকি পেলাই আগবাঢ়িব বিচাৰিছোঁ আৰু নিজে নিজে শিকি আছোঁ আৰু আপোনালোকৰ যদি ছাপোৰ্ট থাকে তো আমি নিশ্চয় বহুত আগবাঢ়িম ফাৰ্ষ্টলি তো এটা গান গীত কৰিবৰ কাৰণে আপোনাৰ মেইন চেম্পল লাগিব আপোনাৰ যিমান মেনেজমেণ্ট আছে আপোনাৰ সেই ট্ৰেক মেনেজমেণ্ট এইটো চবতকৈ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট হয় সেই ট্ৰেক মেনেজমেণ্ট শিকিলে তাৰপিছত ভোকাল মাষ্টাৰিং মিক্সিং চব যিবিলাক বাগেৰা এইবিলাক চব হয় তো সেই হিচাপে তো আপোনালোকে গানটো শুনিলে ভাল পাব মানে যিটো মানে আমাৰ নতুন চলি আছে এতিয়া বৰ্তমান ট্ৰেকটো আমি আনি আছোঁ চ' সেইটো হিচাপে আপোনালোকে গানটো বিটটো শুনক কেনেকুৱা লাগিছে কমেণ্টত জনাব আমাৰ ষ্টুডিঅ' আপোনালোকক দেখাই আছোঁ আপোনালোকে চাই থাকক তো তিনিজনে আপোনালোকক দেখাম আপোনালোকে কেনেকুৱা পায় আপোনালোকে জনাব ট্ৰেকৰ কাম আমি আৰম্ভ কৰোঁ ৰাইজসকল আমাক আশীৰ্বাদ কৰিব লাভ ইউ চ' ট্ৰেকৰ চেম্পলটো আপোনালোকক শুনাই দিওঁ আপকামিং আমাৰ প্ৰজেক্ট চং আপকামিং প্ৰজেক্টৰ কাৰণে কভাৰ চং ৰেকৰ্ডিং আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি পুৰা লাষ্ট 20 ডেজৰ পৰা আমি এইটো গানত লাগি আছোঁ জুবিনৰ বহুত ফেমাছ চং আৰু সেই গানটোৰে আমি এটা লফি বিট ষ্টাইল এটা নতুনকৈ আমি ৰিক্ৰিয়েশ্যন কৰি আছোঁ আৰু তাতে কিছুমান তবলা বিটছ থাকিব আৰু কিছুমান পিয়ানো পিছো থাকিব তো আশা কৰোঁ আপোনালোকে শুনি ভাল পাব তো আপোনালোকে চাই থাকক ভিডিঅ'টো যদি ভাল পায় আপোনালোকে জনাব আপোনালোকৰ আশীৰ্বাদ লাগিব আপোনালোকৰ আশীৰ্বাদে আমাৰ কাৰণে মেইন আৰু যদি আপোনালোকৰ ট্ৰেকটো আমাৰ গানটো আপোনালোকে ভাল পায় আমাৰ চেনেলটোৰ নাম হ'ল ইউটিউব চেনেলটোৰ নাম হ'ল অপটিমিষ্টিক যাত্ৰা তো আপোনালোকে ইউটিউবত চাৰ্চ কৰিলে পাব আমি তিনিজনে মিলি পেলাই আমি গোটেইখিনি চাউণ্ড ছেটিংছ গান বনাওঁ আমি তিনিজনে এজ এ টিম কৰি আছোঁ আশা কৰোঁ আপোনালোকৰ যদি আশীৰ্বাদৰ মৰম পাওঁ আমি বহুত ওপৰলৈ উঠিম আৰু সেইখিনিয়ে আৰু ধন্যবাদ এই ট্ৰেকজনে তো সি মানে ট্ৰেক বনাইছে তো আপোনালোকক শুনাই দি আছোঁ আপোনালোকৰ ড্ৰাম বিটকেইটা দেখাওঁ যিটো বিহু ঢোলৰ লগত মই ড্ৰপটো ভাবিছোঁ আৰু এতিয়ালৈকে মেইন কমপ্লিট হোৱা নাই বাট তথাপিও ট্ৰাই কৰিম যে ভালকৈ হওক আৰু বস্তুকেইটা এইটো হ'ল তোমাৰ এইকেইটা চেম্পেলৰ পৰা এটা দেখাওঁ এইটো হ'ল এম্বিয়েন্স হয় এইটো হ'ল ভোকাল ছেকেণ্ড পাৰ্টৰ ভোকাল যাব এইটো কাৰণে ভোকালটো হয় এইটো চোৱা
লগতে আপ চলি আহিব এইটো হ'ল আপোনাৰ বেছ লাইনৰ যিটো পিচিং লাইনটো আছে এইটো অলপমান গ্ৰুভি দিলে অলপমান ফিউচাৰ বেছ হিচাপে চব যিকোনো মিউজিক ক্ষেত্ৰত এইটো বেছি ভাল হয় তো এইটো হিচাপে পিছত যাব তোমাৰ মেইন কৰ্ডছ এইটোৱে কৰ্ডছ ফাউণ্ডেশ্যন এইটোৱে চবতকৈ মেইন ইম্পৰ্টেণ্ট বস্তু যিকোনো ড্ৰপৰ মানে মেইন ফাউণ্ডেশ্যন হ'ল কৰ্ডছ হ'ল কৰ্ডছৰ লগত আৰু আপোনাৰ কৰ্ডছ বুলি নহয় অকল চব বস্তু এফেক্টছ এটাৰ পৰা ল'ব লাগে চ' এইটো হিচাপে আৰু ব্ৰেইনটো সদায় ইউজ কৰিবা যিটো শুনি আছা তাতকৈ আৰু ভাল বনাব ট্ৰাই কৰিবা সেইটো কাৰণে বেষ্ট এইটো হ'ল লাষ্ট কৰ্ডছ শুনো কেনেকুৱা লাগিছে গানটো এইটো চলি আছে এইটো সোনকালে ৰিলিজ দিম ফাইনেল ট্ৰেক আছিল ন এইটো ফাইনেল ট্ৰেক আৰু এটা আছে কিমান দিনৰ মেহনত এইটো একমাহ লাগিছে পুৰা একমাহ লাগে কেতিয়া আহিব এই দিনে আৰু এইকেইদিন অলপমান ইণ্ট্ৰ ব্ৰেকডাউন কমপ্লিট হ'ল এতিয়া নেক্সট পাৰ্টটো ছেকেণ্ড ড্ৰপৰ কাৰণে ৰেডি কৰিম ছেকেণ্ড ড্ৰপটো ভাল হ'ব লাগিব ন সেই হিচাপে আমি প্ৰিপেৰেশ্যন কৰি আছোঁ তো আপোনালোক আকৌ দেখাই আছোঁ আৰু এটা ট্ৰেক আছে তো ডিজে ড্ৰেকজনে মানে বনাই আছে ট্ৰেক তো এইটো লাষ্ট ট্ৰেক এতিয়া 3টা ট্ৰেক হ'ব তো কমপ্লিট হোৱা নাই সম্পূৰ্ণ হয়নে সম্পূৰ্ণ কমপ্লিট হোৱা নাই এতিয়ালৈকে চলি আছে কাম কৰি আছোঁ যিখিনি ভাল লাগে তেতিয়া কম তো 2টা ট্ৰেক হ'ল আধা তো আৰু এটা ট্ৰেক আছে তো আপোনালোকক শুনাই আছোঁ ট্ৰেকটো আৰু শুনি পেলাই আপোনালোকে অলপ ভাল পাব যে কেনেকুৱা কাম কৰি আছোঁ কি কাম চবে চাওক অকণমান কেনেকুৱা অলপমান ক'ব কেনেকুৱা কি ফাউণ্ডেশ্যন কেনেকুৱা কৰিব লাগে আৰু আইডিয়া অলপ যদি আপোনালোকে আছে শ্বেয়াৰ কৰিব সেইটোও ভাল পাম আৰু আপোনালোকে যিমান পাৰে চেম্পল পেক বেছিকৈ ডাউনলোড কৰিব তো আজিকালি আমাৰ মেক্সিমাম চেম্পল পেকেদি কাম হয় বাকীটো আপোনাৰ মিক্সিং মাষ্টাৰিং যিমান কৰে আপোনালোকৰ বেছি হয় 3rd নম্বৰ প্ৰজেক্ট যিটো হ'ল বেছ হাউচ ট্ৰেক স্পেচিয়েলি বেছ হাউচ আজিকালি বহুত ওপৰত আছে যদি শুনে তো সেই হিচাপে বহুত ভাল তো আপোনাক প্লে কৰি আছোঁ শুনি পেলাই চব কেনেকুৱা লাগিছে ক'ব ফাউণ্ডেশ্যনটো মই দেখাই দিওঁ ফাৰ্ষ্ট অফ অল মই ষ্টাৰ্ট কৰিছিলোঁ এইটো আপোনাৰ কৰ্ডছ মেইন কৰ্ডছ মানে বেছ লাইনটো কৰ্ডছ হয় সেইটো মেইন প্ৰগ্ৰেশ্যনত যাব এইটো হ'ল আপোনাৰ বেছ ফাউণ্ডেশ্যনটো সদায় আগত শুনাই দিওঁ আপোনালোকক এইটো হ'ল বেছ এইটো হ'ল বেছ তাৰপিছত নেক্সট ষ্টেপটো হ'ল তোমাৰ এইটো হ'ল এটা চিম্পল এলিমেণ্টছ হয় সেইটো মানে সাইলেন্ট সাউন্ড বুলি কয় এইটো আপোনাৰ ফ্লেভাৰ দিয়ে মিউজিকত এটা ভাল ফ্লেভাৰ এটা দিয়ে সো এইটো গানে দিছোঁ আৰু এইটো হ'ল 3টা যদি ধুনীয়াকৈ বাজে বেছ লাইন আৰু এইটো মিলি পেলাই এনেকৈ চাউণ্ড এইটো এম্বিয়েন্স হয় এইটো এটা এফেক্টছ এলিমেণ্ট হয় যিটো মই চাইমেটিক্সৰ পৰা পাইছোঁ
তাৰপিছত এইটো হ'ল এটা স্মল এলিমেণ্ট যিটো ষ্টাৰ্টিং হয় মেইন ট্ৰেকৰ মেইন এলিমেণ্টটো এইটো হয় যিটো ৰিভাৰ্ছ ভোকাল চিন বুলি কয় তাৰপিছত ষ্টাৰ্টিংটো আপোনাৰ এইটো আছিলে ইম্পেক্ট এটা মেইন ইম্পেক্টটো হয় ইম্পেক্টটো বহুত ইম্পৰ্টেণ্ট হয় ভাৰ্চুৱেলি যিকোনো মিউজিক বনালে ফাৰ্ষ্ট ইম্পেক্ট লাগে তাৰপিছত এম্বিয়েন্সকেইটা যাব হাইলি এইকেইটা মই একেবাৰে শুনাই দিওঁ ফাইনেল ট্ৰেকটো হোৱা নাই জাষ্ট ফাইনেল ট্ৰেকটো হৈ গ'ল কমপ্লিট ফাইনেল ট্ৰেকটো শুনাই দিওঁ আৰু ড্ৰাম পেটাৰ্ণকেইটা শুনাই দিওঁ ড্ৰাম পেটাৰ্ণ বাকী আছে না আৰু এইটো হ'ল মেইন ভোকালটোৱে বহুত ইম্পৰ্টেণ্ট হয় ভোকালটো ইয়াৰে যিটো মেইন হয় এইটো পাইছোঁ মই ডাউনলোড Every word you say brought me miles away. You told me lies and I took them all. Like a sweet mistake, now I'm lost in space. How can I escape? I've been hiding from you, run away. First of all, DJ যোনে বজায় এনে বজাই লাভ নাই ফাৰ্ষ্টটো আপুনি মিউজিকটো শিকিব লাগিব তাৰপিছত DJ বজাব লাগিব মই এই হিচাপে বেকগ্ৰাউণ্ড মিউজিক যেনেকৈ আপুনি যিকোনো DJ বজালে ফাৰ্ষ্ট কথা আপুনি ট্ৰেকটো প্ৰিপাৰেশ্যন কৰিব লাগিব ট্ৰেকটো বনাব লাগিব কমপ্লিটলি হাই এণ্ডত তাৰপিছত ভালকৈ যোনে এফেক্টছকেইটা ষ্টাৰ্টিঙৰ পৰা যিটো বেচিক্স শিকি পেলাই ফাৰ্ষ্টত সৰু মেচিন কিনে তাৰপিছত ডাঙৰ মেচিন কিনে এনেকৈ নহয় ফাৰ্ষ্টৰ পৰাই আগতে আপুনি সৰু মেচিনৰ পৰা আপোনাৰ পূৰা একদম টাইমটো স্পেণ্ড কৰি পেলাই আপুনি এই মেইন কামকেইটাত ফ'কাছ কৰক তাৰপিছত আপুনি ভাল DJ হ'ব এইটো তো আমাৰ মোক কমপ্লিট হৈ গ'ল সময় নাই বেছি লম্বা হৈ যাব ভিডিঅ'টো চ' এইটো কাৰণে সময় নাই মই আপোনাক ড্ৰাম পেটাৰ্ণটো শুনাই দিওঁ জাষ্ট বেছি টাইম নালাগে আৰু বেছৰ লগত মই ড্ৰাম পেটাৰ্ণটো খালি শুনাই দিওঁ এনে প্ৰজেক্টটো এনে তোমাক কিমান দিন লাগিছে এইটো মোটামুটি 2 উইকছমান লাগিছে একমাহ নহয় আৰু কৰি আছোঁ যিমানখিনি পাৰোঁ এইটো ড্ৰাম পেটাৰ্ণ আৰু এফেক্ট চলি হেৰিটো মই ড্ৰাম পেটাৰ্ণটো কমপ্লিট হ'ল দেখালোঁ যেনেকৈ ড্ৰাম পেটাৰ্ণটো চলি আছে আৰু বেছ লাইনটো দেখাই দিওঁ এতিয়া শুনাই দিওঁ চবেতো গমেই পালে কেনেকৈ কি কৰিছোঁ তো এতিয়া ফাইনেল ট্ৰেকটো শুনাই দিওঁ এবাৰ ফাৰ্ষ্টৰ পৰা শুনি পেলাই ক'ব কেনেকুৱা লাগিছে I don't know if you regret it all. Every word you say brought me miles away. You told me lies and I took them all. Like a sweet mistake, now I'm lost in space. How can I escape? I've been hiding from you, run away from the truth. ওকে তো ৰাইজসকল আপোনালোকেতো চালেই লব ব্ৰাদাৰে আমাক ইন্ট্ৰডিউচ কৰি দিলে একচুৱেলি আমি সেনেকৈ ভিডিঅ'ত নাহোঁ আমি তিনিজনে আজি এটা থুলমূলীয়াকৈ আপোনালোকৰ সন্মুখত আহিলোঁ আপোনালোকৰ যদি ছাপোৰ্ট আৰু মৰম আমি পাওঁ আমি আকাশ চুবলৈ পাৰিম তো আমি তিনিজনে লাগি আছোঁ এই মিউজিকৰ কামতে তো আশাবাদী আপোনালোকৰ মৰমৰ সহায় যদি পাওঁ আমি সদায় লাইফত মিউজিকত ৰিলেটেড আমি ভাল কাম কৰি যাব পাৰিম এইখিনিতে Digonto Suman, Lobo and Vicky. We people love you and we need your love, support and everything. এইখিনিয়ে কথা আৰু আপোনালোকে ছাপোৰ্ট কৰিব ইউটিউবত চাৰ্চ কৰিব অপটিমিষ্টিক যাত্ৰা বুলি হিন্দী আছামিজ সব ধৰণৰ গানে আমি ৰিক্ৰিয়েট কৰি আছোঁ আৰু নিজা কম্পোজিশ্যনছো আমি বহুত ভেৰি চুন আমি দিম তো জাষ্ট আপোনালোকে ইউটিউবত অপটিমিষ্টিক যাত্ৰা বুলি চাৰ্চ কৰি পেলাই যদি গানবোৰ আমাৰ ভাল পায় তো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ আশীৰ্বাদ থাকিলে আমি নিশ্চয় বহুত ওপৰত উঠিম এইখিনিয়ে আমাৰ পেশ্যন আৰু আমাৰ সেইটোৱে সপোন চ' Long live optimistic Jatra. ধন্যবাদ